আপুনি ব্রোকলি খাব বিচাৰেনে? সমাজৰ একাংশই খাবলৈ মন নকৰে ব্রোকলি। আপুনি জানেনে ব্রোকলিৰ স্বাস্থ্যকৰ গুণাগুণ? জানিলে হয়তো কেতিয়াও নাখাওঁ বুলি ক'ব নোৱাৰে ব্রোকলি। সেউজীয়া পাচলিৰ ভিতৰত ব্রোকলিৰ আছে বহুকেইটা মৌষধি গুণ। বহুকেইটা মাৰাত্মক ৰোগৰ প্ৰতিকাৰক ৰূপেও চিহ্নিত হৈছে ব্রোকলি, য'ত থাকে ওমেগা থ্ৰী ফেটি এচিড, ভিটামিন চি, কপাৰ, জিংক, অত্যাধুনিক পৰিমাণে ব্রোকলিত থাকে কেলছিয়াম, ভিটামিন কে, লগতে মেগনেছিয়াম, জিংক, ফসফরাস আদি সন্নিবিষ্ট হৈ থাকে সেউজীয়া পাচলিৰ ভিতৰত এই ব্রোকলিত। জানো আহক ব্রোকলিৰ স্বাস্থ্যকৰ লাভালাভ। কৰ্কট ৰোগ প্ৰতিৰোধক, মাৰাত্মক কৰ্কট ৰোগ প্ৰতিৰোধ কৰে ব্রোকলিয়ে। কেন্সাৰ চেল গ্ৰোথ হোৱাত বাধা প্ৰদান কৰে ব্রোকলিয়ে। স্তন কৰ্কট আৰু জৰায়ুৰ কৰ্কট ৰোগ প্ৰতিৰোধৰ বাবে অতি উপযোগী ব্রোকলি। কলেষ্টৰেলৰ পৰিমাণ হ্ৰাস কৰে ব্রোকলিয়ে। ব্রোকলিত আয়োডিন আৰু ফাইবাৰৰ মাত্ৰা অধিক থাকে, যি তেজত কলেষ্টৰেলৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে। থাইৰয়ডৰ সমস্যা নিয়ন্ত্ৰণ, যদি আপুনি এই সমস্যাৰ পৰা আঁতৰি থাকিব খোজে তেন্তে নিয়মীয়াকৈ গ্ৰহণ কৰক ব্রোকলি, কাৰণ ব্রোকলিত আয়োডিন আৰু ফাইবাৰৰ মাত্ৰা অধিক থাকে, যিয়ে আপোনাক থাইৰয়ডৰ ৰোগৰ পৰা আঁতৰত ৰাখিব আৰু সুস্বাস্থ্যৱান কৰি ৰখাত সহায় কৰিব। হৃদৰোগৰ নিৰাময়ৰ বাবেও প্ৰয়োজনীয় এই ব্রোকলি। চকু ভাল ৰখাতো সহায় কৰে এইবিধ পাচলিয়ে। ভিটামিন চি, কপাৰ, জিংক অত্যাধুনিক পৰিমাণে থাকে ব্রোকলি। ব্রোকলি এণ্টি এজিং, ব্রোকলিত ভিটামিন চি থাকে। এলাৰ্জিৰ লগতে সংক্ৰমণ প্ৰতিৰোধৰ বাবেও উপযোগী এইবিধ পাচলি। হাড় মজবুত কৰাত সহায় কৰে ব্রোকলিয়ে। ব্রোকলিত থাকে কেলছিয়াম, ভিটামিন কে, লগতে মেগনেছিয়াম, জিংক আৰু ফসফৰাছ থাকে। শ্ৰমজনিত সমস্যা ৰোধৰ বাবে উপযোগী ব্রোকলি। গতিকে আপোনাৰ দৈনন্দিন খাদ্য তালিকাত ব্যৱহাৰ কৰক সেউজীয়া পাচলিৰ ভিতৰত এইবিধ ব্রোকলি, যি আপোনাক সুস্বাস্থ্যৱান কৰি ৰখাত সহায় কৰিব। সুস্বাস্থ্যৰ গৰাকী হৈ থাকিবলৈ নিতৌ গ্ৰহণ কৰক ব্রোকলি। নিউজ ডেস্ক, টিএনএল নিউজ।